Hello, and welcome. Today, this video will be about your local herpes zoster disease. Or that herpes disease. ফেরিসেলা জস্তার ভাইরাস আর এই ভাইরাসটো যেতিয়া আক্রমণ করিব লক্ষণ বিলাকৰ কথা মই কৈ দিছো ক্লিনিক্যাল ফিচার কি কি হ'ব পাৰে অর্থাৎ এই বেমাৰটো হলে লক্ষণ বিলাক কেনেকৈ হ'ব পাৰে আপোনালোকে ইয়াত দেখা ধৰণে যেতিয়া এই হারপিস বেমাৰটো হ'ব তেতিয়া আপোনালোকে যেনেকৈ দেখিছে ছাল বিলাক কেনেকৈ সৰু সৰু গুটিৰ দৰে হ'ব আৰু এই বিলাক পানী জুলা ফুটাৰ দৰে হৈ যায় পানী জুলা ফুটিব একদম গুৰ গুৰকৈ সৰু সৰু বহুত হ'ব একেলগে একে থোপাৰ দৰে আঙ্গুৰৰ থোপাৰ দৰে এই যে বিলাক আপোনালোকে দেখিছে যে পানী জুলা ফুলিব সৰু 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 পানী জুলা ফুটি পেলাই উঠিব আৰু প্ৰচণ্ড বিষ হয় তাম বিষ হয় মানে জ্বলনি পুৰণি তেনেকুৱা ধৰণৰ হয় আৰু লগতে এটা কথা মনত ৰাখিব যে আপোনালোকে এই বেমাৰটো এটা ছাইডতহে হয় যেনেকৈ আপোনালোকে ওপৰৰ পিকচাৰটো দেখিছে পিঠিৰ অলপ তলফালে আপোনালোকে দেখিছে যে ৰাইট ছাইডে হৈছে লেফ্ট ছাইডে কিন্তু হোৱা নাই অৰ্থাৎ এটা ছাইডে হয় আৰু লগতে বাৰ্ণিং পেইন হয় বিষ হ'ব প্ৰচণ্ড বিষ হ'ব বিষটো কেনেকুৱা হয় অলপ জ্বলনি পুৰণি টাইপৰ বিষ হয় আৰু লগতে মই অলৰেডি আপোনালোকক ক'লোৱেই যে পানী জুলা ফুটিব সাধাৰণতে বন্ধুসকল এই কাৰোবাৰ যদি এই হারপিছ জস্তা যদি হৈছে তেনেহলে গৰ্ভৱতী মহিলা সৰু ল'ৰা ছোৱালী আৰু ল' ইমিউনিটি থকা অৰ্থাৎ ইমিউনিটি কম থকা মানুহক এই বেমাৰীৰ পৰা এনেকুৱা ধৰণৰ বেমাৰীৰ পৰা আঁতৰত ৰাখিব লাগে নহ'লে যদি সৰু বাচ্চা বা গৰ্ভৱতী মহিলা বা ল' ইমিউনিটি থকা মানুহ তাত হৈ যায় তেনেহ'লে সেই মানুহজনৰ কিন্তু অলপ অসুবিধা হ'ব পাৰে চ' নহ'লে আমি প্ৰথমতে জানিব লাগিব যে এই বেমাৰটো কাৰ হয় যি মানুহৰ অলৰেডি চিকেন পক্স হৈছে আই ওলোৱা আমি যে আই ওলোৱা বেমাৰ বুলি কওঁ আই ওলাই যে যাৰ অলৰেডি চিকেন পক্স হৈছে তেওঁৰ সেই বেমাৰটো হয় কিন্তু মানুহ এজনৰ যেতিয়া হয়তো কেতিয়াবা বহুত বছৰ আগতে দহ বছৰ পোন্ধৰ বছৰ আগতে বা সৰু থাকোঁতে হয়তো আই ওলাইছিলে চিকেন পক্স হৈছিল সেই চিকেন পক্সৰ ভাইৰাছটোৱে ভিতৰত থাকি পেলাই এটা সময়ত কি হয় সি এক্টিভেট হৈ যায় সি আকৌ সাৰ পাই যায় টোপনিৰ পৰা উঠি যায় উঠি পেলাই এই হারপিছ জস্তাৰ বেমাৰটো সৃষ্টি কৰে চ' বন্ধুসকল যেতিয়া এই যে মই যে ক'লোঁ পানী জোলাৰ দৰে এই পানীৰ ভিতৰত যিটো ইনফেকশ্যন আছে এই পানীবিলাক যদি কোনোবা মানুহৰ গাত লাগে তেনেহ'লে এইটো ইয়াৰ দ্বাৰা কিন্তু ইনফেকশ্যন হৈ যাব বেলেগৰ গাতো গুচি যাব বেলেগৰ গাত গুচি গ'লে কিন্তু ইণ্টাৰেষ্টিং কথা এইটোৱেই যে আকৌ এই হারপিছ বেমাৰটো নহয় কিন্তু আপোনালোকে এই কথাটো মনত ৰাখিব কোনোবা এজন মানুহৰ চাপ'জ এই হারপিছ জস্তাৰ হৈ আছে এই বেমাৰটো হৈ আছে এই যিবিলাক পানী আছে পানী জোলা ফুটাৰ পৰা যিবিলাক পানী আছে এইবিলাক যদি কোনো মানুহৰ গাত লাগে তেওঁৰ হারপিছ বেমাৰ নহয় তেওঁৰ হ'ব চিকেন পক্স তেওঁৰ আই ওলাব কিন্তু আই ওলাইহে পিছত সেই ভাইৰাছবিলাক যদি তেওঁৰ গাত থাকি যায় পিছত সেই কেতিয়াবা আকৌ তেওঁৰ গাত হয়তো সেই ভাইৰাছবিলাক এক্টিভেট হৈ পেলাই আকৌ এই হারপিছ বেমাৰ হ'ব পাৰে অৰ্থাৎ প্ৰথম সোমোৱাৰ লগে লগে সেই ফেৰিচেলা জস্তাৰ ভাইৰাছটো প্ৰথম সোমোৱাৰ লগে লগে এই হারপিছ বেমাৰটো নকৰে প্ৰথমতে আই উলিয়ায় তাৰপিছতহে মানুহজনৰ পিছতহে কেতিয়াবা হয়তো হারপিছ বেমাৰ হ'ব পাৰে এইটো এটা ইণ্টাৰেষ্টিং কথা আপোনালোকে এই কথাটো মনত ৰাখিব বন্ধুসকল ঔষধৰ কথা কি কি ঔষধ আপোনালোকে খাব লাগিব এইখিনি কোৱাৰ আগতে মই যে ক'লোঁ যে মানুহজনৰ এটা ছাইডেহে হয় যেনেকৈ এই মানুহজনৰ ৰাইট ছাইডে হৈছে সোঁফালে হৈছে কিন্তু বাওঁফালে হোৱা নাই গতিকে সাধাৰণতে এই হারপিছ বেমাৰটো এটা ছাইডেহে হয় কিন্তু কোনোবা মানুহৰ যদি দুয়োটা ছাইডে হৈছে লেফ্ট ছাইড ৰাইট ছাইড দুয়োটা ছাইডে যদি হৈছে তেনেহ'লে আপোনালোকে লগে লগে সেই মানুহজনৰ এইচ আই ভি টেষ্ট কৰিব লাগিব কাৰণ এইচ আই ভি থকা মানুহৰ এই সমস্যাটো হ'ব পাৰে অৰ্থাৎ তেওঁৰ দুয়োটা ছাইডে হ'ব পাৰে সাধাৰণতে এটা ছাইডে হয় যদি তেওঁৰ এইচ আই ভি আছে তেওঁৰ দুয়োটা ছাইডে হ'ব পাৰে বা কোনোবা মানুহৰ যদি টিবি আছে আৰু লগতে যদি এই বেমাৰটো হৈছে মানুহজনৰ অলৰেডি টিবি আছে লগতে এই বেমাৰটো হৈছে তেওঁৰো আমি এইচ আই ভি টেষ্ট কৰিব লাগে কাৰণ সেই ক্ষেত্ৰতো হয়তো তেওঁৰ এইচ আই ভি থাকিব পাৰে সেয়েহে তেওঁৰ এই টিবি থকাৰ কাৰণে এই বেমাৰটো হৈছে হারপিছ বেমাৰটো হৈছে চ' বন্ধুসকল এইবাৰ আমি চিকিৎসাৰ কথা ক'ম বন্ধুসকল চিকিৎসাৰ কথা কোৱাৰ আগতে মই জাষ্ট অলপ ৰিকেপ কৰি আপোনালোকক বস্তুটো আকৌ এবাৰ মই কৈ দিছোঁ যে এই বেমাৰটো ফেৰিচেলা জস্তা নামৰ এবিধ ভাইৰাছৰ দ্বাৰা হয় আৰু এই ভাইৰাছটো যেতিয়া আমাৰ গাত সোমাব প্ৰথম তেতিয়া কিন্তু আমাৰ চিকেন পক্স হ'ব অৰ্থাৎ আই ওলাব আই ওলোৱাৰ পিছতহে হয়তো দহ বছৰ বিশ বছৰ পিছতহে হয়তো এই আমাৰ হারপিছ বেমাৰটো হ'ব পাৰে অৰ্থাৎ প্ৰথমতে মানুহজনৰ নিশ্চয় কেতিয়াবা নহয় কেতিয়াবা চিকেন পক্স হৈছিল তাৰপিছতহে কিন্তু তেওঁৰ এই বেমাৰটো হ'ব এই কথাটো আপোনালোকে মনত ৰাখিব আৰু লগতে বন্ধুসকল মই যে ক'লোঁ যে দুয়োটা ছাইডে যদি কাৰোবাৰ হয় তেনেহ'লে আমি এইচ আই ভি টেষ্ট কৰিব লাগিব আৰু ইয়াৰ ক্লিনিকেল ফিচাৰ অৰ্থাৎ কি কি লক্ষণ মই ক'লোঁ যে খুব বিষ হয় খুব জ্বলা পৰা বিষ হয় আৰু লগতে
পানী জ্বলা ফুটি উঠে এই মই যে পিকচাৰত আপোনালোকক দেখুৱাই দিছোঁ তেনেকুৱা পানী জ্বলা ফুটি ফুটি উঠিব আঙুৰৰ দৰে থপ থপকৈ পানী জ্বলা ফুটি উঠিব ইয়াতো এটা পিকচাৰ আছে ইয়াতো এটা পিকচাৰ আছে সো বন্ধুসকল আহক আমি এবাৰ চিকিৎসাৰ কথা কওঁ আপোনালোকে কি কি ঔষধ খাব লাগিব কি কি ঔষধ লগাব লাগিব প্ৰথম কথা হ'ল বন্ধুসকল মই যিহেতু ক'লো যে ইয়াত খুব বিষ হয় যদি খুব বিষ হয় আপোনালোকে সহ্য কৰিব নোৱাৰে তেনেহ'লে কম্বিফ্লেম বা ব্ৰুফেন এনেকুৱা ধৰণৰ টেবলেট আপোনালোকে খাব পাৰে বিষটো কমাবৰ কাৰণে দিনত দুবাৰ দুইদিন বা তিনিদিনৰ কাৰণে আপোনালোকে খাব পাৰে তাৰপিছত হ'ল বন্ধুসকল এবিধ আপোনালোকে এণ্টিভাইৰেল ঔষধ খাব লাগিব সেইটো হ'ল এচাইক্লোভিৰ হ'ল তাৰ চল্টোৰ নাম অৰ্থাৎ তাৰ কম্পজিশ্যনৰ নাম পৃথিৱীৰ য'তেই আপোনালোকে কয় এচাইক্লোভিৰ বুলি এই ঔষধটো কিন্তু পাই যাব বিভিন্ন কোম্পানীয়ে বেলেগ বেলেগ নাম দিব নাই কমনলি এচাইক্লোভিৰ বা হাৰ্পেক্স এনেকুৱা নামেৰে আপোনালোকে বজাৰত পাব এই হাৰ্পেক্স বা এচাইক্লোভিৰ আপোনালোকে 200 মিলিগ্ৰাম 400 মিলিগ্ৰাম 800 মিলিগ্ৰাম এনেকুৱা বিভিন্ন ধৰণৰ ষ্ট্ৰেণ্ঠত পোৱা যায় যদি 200 মিলিগ্ৰামৰ টেবলেটটো দিয়া হয় তেনেহ'লে 4 ঘণ্টাৰ মূৰে মূৰে অৰ্থাৎ আপোনালোকে দিনত 5 বাৰকৈ খাব লাগিব আৰু যদি 400 মিলিগ্ৰামৰটো দিয়া হয় তেনেহ'লে আপোনালোকে দিনত 3 বাৰকৈ অৰ্থাৎ 8 ঘণ্টাৰ মূৰে মূৰে এটাকৈ খাব লাগিব আৰু যদি 800 মিলিগ্ৰামৰ টেবলেটটো দিয়া হয় তেনেহ'লে আপোনালোকে দিনত 2 বাৰকৈ খাব লাগিব আৰু এই ঔষধখিনি সাধাৰণতে 7-10 দিনলৈ আপোনালোকে খাব লাগিব আৰু বন্ধুসকল এই বেমাৰটো সাধাৰণতে ছেল্ফ লিমিটিং নিজে নিজে ঠিক হৈ যায় কেইদিনৰ পিছত নিজে নিজে ঠিক হৈ যায় আপোনালোকে কিছুমান অইনমেণ্ট বা মলম লগোৱাৰ পিছত এই বেমাৰটো নিজে নিজে ঠিক হৈ যায় কিন্তু মুখত যদি কাৰোবাৰ এই হাৰ্পিছ জ'ষ্টাৰ হাৰ্পিছ বেমাৰটো হয় তেনেহ'লে আপোনালোকে মই যে ক'লোঁ এই এচাইক্লোভিৰ টেবলেটটো নিশ্চয় খাব লাগিব কাৰণ মুখত হ'লে এইটো ৰিস্ক ল'বই নালাগে এই টেবলেটটো খাব লাগেই আৰু বন্ধুসকল আপোনালোকে এটা ক্ৰীম লগাব পাৰে হাৰ্পেক্স বুলি এটা ক্ৰীম পায় সেই ক্ৰীমটো লগাব পাৰে সেইটো এচাইক্লোভিৰ কম্পজিশ্যনৰ সেইটো লগালে আপোনালোকে বহুখিনি সুফল পাব ইয়াৰ উপৰিও আপোনালোকে কেলামাইন লোচন লগাব পাৰে এইবিলাকত কেলামাইন লোচন লগিলে আপোনালোকৰ যিটো বাৰ্ণিং ছেনচেশ্যন অৰ্থাৎ জ্বলা পোৰা কৰা থাকে সেইবিলাক কমি যায় আৰু ইয়াৰ লগতে বন্ধুসকল আপোনালোকে আৰু এটা ঔষধ খাব লাগিব সেইটো হ'ল নিউৰোবিয়ন ফুড টেবলেট নিউৰোবিয়ন ফুড টেবলেটটো আপোনালোকে দিনত 2টাকৈ পুৱা এটা ৰাতি এটা এনেকৈ প্ৰায় 10 দিনমান আপোনালোকে খাব লাগিব চ' বন্ধুসকল হাৰ্পেক্স টেবলেট আপোনালোকে 200 মিলিগ্ৰাম বা 400 মিলিগ্ৰাম বা 800 মিলিগ্ৰামৰ যিকোনো খাব পাৰে কেনেকৈ খাব লাগে মই কৈ দিলোঁ লগতে আপোনালোকে ক্ৰীম লগাব লাগিব হাৰ্পেক্স ক্ৰীম কিনিব বা সেইটো লগাব পাৰে আৰু লগতে আপোনালোকে কেলামাইন লোচন লগাব পাৰে যাতে আপোনালোকৰ বাৰ্ণিং ছেনচেশ্যনটো গুচি যায় আৰু লগতে নিউৰোবিয়ন ফুড টেবলেটটো আপোনালোকে ডেইলি 2টাকৈ 10 দিন খাব লাগে এইখিনিয়ে হ'ল ইয়াৰ এলোপেথিক চিকিৎসা ইয়াৰ উপৰিও বন্ধুসকল আমি এণ্টিবডিটো যাতে বঢ়াব পাৰোঁ তাৰ ব্যৱস্থা কৰিব পাৰোঁ আৰু এণ্টিবডি বঢ়াব লাগিলে আমি এই হাৰ্পিছ জ'ষ্টাৰৰ আমি ভেকচিন ল'ব লাগিব সাধাৰণতে 50 বছৰৰ ওপৰৰ মানুহক এই ভেকচিনটো আমি দিব লাগে যাতে তেওঁলোকৰ এই হাৰ্পিছ বেমাৰটো যাতে নহয় তাৰ এণ্টিবডিটো আহি যায় তাৰ কাৰণে আমি এই হাৰ্পিছ জ'ষ্টাৰৰ ভেকচিন দিব লাগে চিন্তা এই বেমাৰটো চিকিৎসা নকৰিলে আমাৰ অলপ কমপ্লিকেশ্যন হ'ব পাৰে যেনেকুৱা পোষ্ট হাৰ্পেটিক নিউৰেলজিয়া বুলি এটা বেমাৰ আছে অৰ্থাৎ এই যে হাৰ্পিছ বেমাৰটো আছে এইবিলাক যে হৈছে এইবিলাক সাধাৰণতে আমাৰ নাৰ্ভৰ ওপৰত নাৰ্ভবিলাক ডেমেজ কৰে এই হাৰ্পিছ বেমাৰটোৱে আমাৰ নাৰ্ভবিলাকৰ ওপৰত এটাক কৰে যাৰ কাৰণে আমাৰ বেছিকৈ বিষায় মই যে ক'লোঁ বহুত বিষায় বুলি এই নাৰ্ভবিলাকক এটাক কৰাৰ কাৰণে আমাৰ বহুত বিষায় সেয়েহে যদি আমি ইয়াৰ চিকিৎসা নকৰোঁ তেনেহ'লে পোষ্ট হাৰ্পেটিক নিউৰেলজিয়া বুলি এটা বেমাৰ ৰৈ যায় মানুহজনৰ মাজে মাজে সেই নাৰ্ভডাল যিডাল নাৰ্ভৰ ওপৰত এই বেমাৰটো হৈছে সেই নাৰ্ভডাল প্ৰচণ্ড বিষ হ'ব মাজে মাজে সেই বেমাৰটো হৈ থাকিব মানুহজনৰ চোৱা ইয়াৰ চিকিৎসা কৰাটো বহুত জৰুৰী চ' বন্ধুসকল আপোনালোকৰ যদি কিবা বেমাৰৰ বিষয়ে জানিব বিচাৰে বা কিবা ঔষধৰ বিষয়ে জানিব বিচাৰে বা স্বাস্থ্য বিষয়ৰ কিবা যদি তথ্য আপোনালোকে জানিব বিচাৰে তেনেহ'লে মোলৈ কমেণ্ট কৰিব মই যদি সেইটো দৰকাৰী বুলি ভাবোঁ তেনেহ'লে তাৰ ওপৰত মই ভিডিঅ' বনাই ভালকৈ আপোনালোকক মই বুজাই দিম চ' বন্ধুসকল আজিলৈ ইমানে ধন্যবাদ